মৰমৰ শিক্ষাৰ্থীসকল, তোমালোকক মোৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছো। আজি মই তোমালোকৰ মাজলৈ এটা নতুন অধ্যায় লৈ আহিছো আৰু এই অধ্যায়টো হৈছে দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ অৰ্থনৈতিক খণ্ডৰ দ্বিতীয় অধ্যায়, আৰু এই দ্বিতীয় অধ্যায়টো হৈছে অৰ্থনৈতিক উন্নয়নৰ বিষয়ে। এই অধ্যায়টো সম্পূৰ্ণ কৰিবলৈ তোমালোকৰ লগত মোক 3টামান ভিডিঅ' লাগিব। গতিকে এই অধ্যায়টো মই হয়তো তোমালোকক 3টা অধ্যায়ত মৰমৰ শিক্ষাৰ্থীসকল, তোমালোকক মোৰ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন অধ্যায়, আৰু এই অধ্যায়টো হৈছে দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ অৰ্থনীতি খণ্ডৰ দ্বিতীয় অধ্যায়, অৰ্থনৈতিক উন্নয়ন। আৰু এই ভিডিঅ'টো হ'ব এই অধ্যায়ৰ প্ৰথমটো খণ্ড। এই অধ্যায়টো তোমালোকক মই 3টা খণ্ডত শেষ কৰিব বিচাৰিছোঁ। আহাচোন তেনেহ'লে আজিৰ এই পাঠটো আৰম্ভ কৰোঁ। এই অংশত অৰ্থনীতিৰ 3টা ধাৰণাৰ ওপৰত বিশেষকৈ আলোচনা কৰা হ'ব, আৰু এই ধাৰণাকেইটা হৈছে অৰ্থনৈতিক বিকাশ বা প্ৰসাৰতা, অৰ্থনৈতিক উন্নয়ন আৰু মানৱ উন্নয়ন। অৰ্থনৈতিক বিকাশ বা প্ৰসাৰতা, অৰ্থনৈতিক উন্নয়ন আৰু মানৱ উন্নয়ন, এই ধাৰণাকেইটাই অৰ্থ কিন্তু একে নহয়। এই ধাৰণাকেইটাৰ মাজত পাৰ্থক্য আছে, আৰু সেয়েহে এই ধাৰণাকেইটাইনো কি বুজায় সেই বিষয়ে তোমালোকক লগত মই আলোচনা কৰিবলৈ ওলাইছো। প্ৰথমতেই আহা, অৰ্থনৈতিক বিকাশ বা প্ৰসাৰতা মানে কি, তাৰ বিষয়ে কিছু জ্ঞান লওঁ। অৰ্থনৈতিক বিকাশ হৈছে দেশ এখনৰ ৰাষ্ট্ৰীয় আয় আৰু জনমূৰি আয়ৰ বৃদ্ধি। ইয়াতে চোৱা, অৰ্থনৈতিক বিকাশত দুটা কথা আছে, এখন দেশৰ ৰাষ্ট্ৰীয় আয় আৰু জনমূৰি আয়। কি এই ৰাষ্ট্ৰীয় আয় আৰু জনমূৰি আয়? জাতীয় বা ৰাষ্ট্ৰীয় আয় মানে কি? জাতীয় বা ৰাষ্ট্ৰীয় আয় হৈছে এটা বিত্তীয় বছৰত, ভাৰতবৰ্ষৰ ক্ষেত্ৰত এই বিত্তীয় বছৰ হৈছে 1 এপ্ৰিলৰ পৰা পিছৰ বছৰৰ 31 মাৰ্চলৈ। অৰ্থাৎ আমি যদি ধৰো 2021 বৰ্ষৰ বিত্তীয় বছৰটো কি, 2021 বৰ্ষৰ বিত্তীয় বছৰটো হৈছে 2021 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা 2022 চনৰ 31 মাৰ্চলৈকে। গতিকে এইটো এটা বিত্তীয় বছৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত, আৰু এই বিত্তীয় বছৰত দেশ এখনত উৎপাদিত হোৱা সৰ্বমুঠ সা সামগ্ৰীৰ মুদ্ৰাগত মূল্যই হৈছে ৰাষ্ট্ৰীয় বা জাতীয় আয়। অৰ্থাৎ এটা বিত্তীয় বছৰত দেশ এখনত যিমান পৰিমাণৰ দ্ৰব্য সামগ্ৰী সেৱা আদি উৎপাদিত হয়, এই সকলোবোৰ দ্ৰব্য সামগ্ৰী তথা সেৱাৰ মুদ্ৰাৰ মূল্যই হৈছে ৰাষ্ট্ৰীয় বা জাতীয় আয়। আনহাতে জনমূৰি আয় কি? জনমূৰি আয় হৈছে জাতীয় বা ৰাষ্ট্ৰীয় আয়ক দেশৰ মুঠ জনসংখ্যাৰে ভাগ কৰিলে যিটো আমি ভাগফল পাম, আৰু সেই ভাগফলটোৱেই হৈছে জনমূৰি আয়। অৰ্থাৎ জনমূৰি আয় ইংৰাজী হৈছে পাৰ কেপিটা ইনকাম, অৰ্থাৎ প্ৰত্যেকজন মানুহে কিমানকৈনো আয় কৰিছে, কিমানকৈনো ইনকাম কৰিছে, সেইটোৱেই হৈছে জনমূৰি আয়। উন্নত দেশসমূহত জনমূৰি আয় বেছি, আৰু অনুন্নত দেশসমূহত জনমূৰি আয় কম। এতিয়া আহা, অৰ্থনৈতিক উন্নয়ন মানে কি সেইটো বুজি চাওঁ। অৰ্থনৈতিক উন্নয়ন হৈছে দেশ এখনৰ সামগ্ৰিক আৰ্থসামাজিক পৰিৱেশৰ উন্নয়ন। অৰ্থাৎ দেশখনৰ সামগ্ৰিক মানে হৈছে সকলো দিশৰ অৰ্থনৈতিক আৰু সামাজিক পৰিৱেশৰ যেতিয়া উন্নতি হয়, তেতিয়া দেশখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব পাৰি। সামাজিক পৰিৱেশ মানে কি? সামাজিক পৰিৱেশৰ ভিতৰত সোমাই পৰে সংস্কৃতি, সভ্যতা সংস্কৃতি, পৰিৱেশ,
মৌলিক প্ৰয়োজনসমূহ, স্বাস্থ্যখণ্ড, শিক্ষাখণ্ড ইত্যাদি। অৰ্থাৎ যেতিয়া অৰ্থনৈতিক দিশৰ উন্নতি হ'ব আৰু লগতে সামাজিক, সাংস্কৃতিক তথা ৰাজনৈতিক দিশৰ উন্নতি হ'ব এখন দেশৰ, তেতিয়া সেই দেশখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব পাৰি। অৰ্থাৎ অৰ্থনৈতিক উন্নয়ন হৈছে এটা বহল ধাৰণা। অৰ্থনৈতিক উন্নয়ন হৈছে এটা বহল ধাৰণা, ইয়াৰ ভিতৰত দেশখনৰ সকলো দিশৰে উন্নয়ন হ'ব লাগিব। আশা কৰোঁ শিক্ষাৰ্থীসকল তোমালোকে বুজি পাইছা। অৰ্থনৈতিক বিকাশ মানে হৈছে কেৱল ৰাষ্ট্ৰীয় আয় আৰু জনমৰি আয়ৰ বৃদ্ধি, আনহাতে অৰ্থনৈতিক উন্নয়ন হৈছে ৰাষ্ট্ৰীয় আয় জাতীয় আয়ৰ লগতে সমাজৰো উন্নতি, সামাজিক সাংস্কৃতিক তথা ৰাজনৈতিক দিশৰ উন্নতি। এতিয়া আহা অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ মাজত থকা প্ৰভেদসমূহনো কি কি চাই লওঁ। এইফালে দেখুওৱা হৈছে অৰ্থনৈতিক বিকাশ আৰু সোঁহাতে দেখুওৱা হৈছে অৰ্থনৈতিক উন্নয়ন। আহাচোন আমি এই পাৰ্থক্যবিলাক চাই লওঁ। অৰ্থনৈতিক বিকাশ হৈছে দেশৰ ৰাষ্ট্ৰীয় আয় আৰু জনমৰি আয়ৰ সংখ্যাগত বৃদ্ধি। অৰ্থাৎ দেশৰ ৰাষ্ট্ৰীয় আয় যদি বেছি হয় আৰু জনমৰি আয় যদি বেছি হয় সংখ্যাগতভাৱে, তেতিয়া তাক অৰ্থনৈতিক বিকাশ হৈছে বুলি ক'ব পাৰি। আনহাতে অৰ্থনৈতিক উন্নয়ন হৈছে দেশৰ সামগ্ৰিক আৰ্থ সামাজিক তথা সাংস্কৃতিক আৰু ৰাজনৈতিক দিশৰ উন্নতি বা উন্নয়ন। দ্বিতীয় প্ৰভেদটো হৈছে অৰ্থনৈতিক বিকাশৰ প্ৰকৃতি হৈছে সংখ্যাগত। অৰ্থাৎ অৰ্থনৈতিক বিকাশ মানে সংখ্যাত বাঢ়ে, বেছি হয়, সংখ্যাত বাঢ়ে। আনহাতে অৰ্থনৈতিক উন্নয়নৰ প্ৰকৃতি হৈছে গুণগত। গুণগত মানে ভাল বেয়া ইত্যাদি, তাৰমানে সমাজৰ গুণগত উন্নয়ন হৈছে, শিক্ষাৰ গুণগত উন্নয়ন হৈছে, স্বাস্থ্যৰ গুণগত উন্নয়ন হৈছে। অৰ্থাৎ অৰ্থনৈতিক উন্নয়নৰ প্ৰকৃতি হৈছে গুণগত, কোৱালিটেটিভ, আৰু অৰ্থনৈতিক বিকাশৰ প্ৰকৃতি হৈছে সংখ্যাগত, কোৱান্টিটেটিভ। তিনি নম্বৰ প্ৰভেদটো চোৱা, যেতিয়া বৰ্ধিত জনমৰি আয়ৰ বৃহৎ অংশটো মুঠ জনসংখ্যাৰ নগণ্য অংশ এটাৰ হাতত কেন্দ্ৰীভূত হয়, তেতিয়া অৰ্থনৈতিক বিকাশ হৈছে বুলি ক'ব পাৰি। অৰ্থাৎ যেতিয়া এখন দেশৰ বিশাল জনসংখ্যাৰ, মুষ্টিমেয় জনসংখ্যাৰ মাজত জনমৰি আয়ৰ বৃদ্ধিটো সোমাই থাকে, তেতিয়া অৰ্থনৈতিক বিকাশ হৈছে বুলি ক'ব পাৰি। কিন্তু অৰ্থনৈতিক উন্নয়নৰ ফলত বৰ্ধিত জনমৰি আয়ৰ বৃহৎ অংশটো মুঠ জনসংখ্যাৰ বৃহৎ অংশত কেন্দ্ৰীভূত হৈ থাকে। অৰ্থাৎ যেতিয়া অৰ্থনৈতিক উন্নয়ন হয়, কাৰণ অৰ্থনৈতিক উন্নয়ন হ'বলৈ হ'লে অৰ্থনৈতিক দিশৰো উন্নতি হ'ব লাগিব, তেতিয়া বিশাল জনসাধাৰণৰ মাজত, দেশত থকা বিশাল জনসাধাৰণৰ বেছিভাগ জনসাধাৰণে বা জনসংখ্যাৰ মাজতে অৰ্থনৈতিক বিকাশটো হ'ব লাগিব, অৰ্থাৎ তেওঁলোকৰ জনমৰি আয় বৃদ্ধি হ'ব লাগিব। যেতিয়া জনমৰি আয় বৃদ্ধি হ'ব, তেতিয়া শৈক্ষিক, সামাজিক, সাংস্কৃতিক তথা ৰাজনৈতিক দিশৰো উন্নতি হ'ব। ছাত্ৰ ছাত্ৰীসকল তোমালোকে বুজি পাইছা বুলি ধৰি লৈছো। কেতিয়াবা অৰ্থনৈতিক বিকাশৰ ফলত দেশৰ এচাম লোকেহে উপকৃত হ'ব পাৰে আৰু অধিকাংশ লোক বিকাশৰ সুফলৰ পৰা বঞ্চিত হ'ব। অৰ্থনৈতিক বিকাশ হ'লে কেৱল মুষ্টিমেয় কেইজনমান মানুহৰ হাততহে জনমৰি আয় বৃদ্ধি হ'ব, তেতিয়া বেছিভাগ লোকে, অধিকাংশ লোকে বিকাশৰ ফলত, মানে বিকাশৰ সুফলৰ পৰা বঞ্চিত হ'ব। অৰ্থাৎ কেইজনমান লোকেহে সুফল পাব, বেছিভাগ লোকেই সুফলৰ পৰা বঞ্চিত হ'ব। আনহাতে যেতিয়া অৰ্থনৈতিক উন্নয়ন হয়, তেতিয়া যিহেতু দেশৰ সামগ্ৰিক উন্নয়ন হয়, সকলো দিশৰে উন্নয়ন হয়, সেয়েহে অধিকাংশ লোকে এই বিকাশৰ সুফলৰ পৰা উপকৃত হ'ব। আকৌ চোৱা, অৰ্থনৈতিক বিকাশৰ ফলত সমাজৰ এচাম লোকহে উপকৃত হয়, কিয়নো এচাম লোকৰহে জনমৰি আয় বৃদ্ধি হয়, সেয়েহে এচাম লোকেহে উপকৃত হয়। আনহাতে যেতিয়া অৰ্থনৈতিক উন্নয়ন হয়, তেতিয়া দেশৰ বা সমাজৰ অধিকাংশ লোকেই উপকৃত হয়। অৰ্থনৈতিক বিকাশ হ'লেই কিন্তু অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব নোৱাৰি। আনহাতে অৰ্থনৈতিক উন্নয়ন হ'বলৈ হ'লে অৰ্থনৈতিক বিকাশ হ'বই লাগিব। এই ক্ষেত্ৰত
অর্থনৈতিক বিকাশৰ অর্থ হৈছে ঠেক বা অর্থনৈতিক বিকাশৰ পৰিসৰ ঠেক। কিন্তু অর্থনৈতিক উন্নয়নৰ অর্থ বহল, অর্থনৈতিক বিকাশ অর্থনৈতিক উন্নয়নৰ অংশ মাত্ৰ। তাৰমানে অর্থনৈতিক বিকাশ, অর্থনৈতিক উন্নয়ন হলে অর্থনৈতিক বিকাশ হবই লাগিব, কিন্তু অর্থনৈতিক বিকাশ হলে কিন্তু অর্থনৈতিক উন্নয়ন হৈছে বুলি কব নোৱাৰি। আকৌ চোৱা, অর্থনৈতিক বিকাশ এটা স্বয়ংক্রিয় প্রক্রিয়া, তাৰমানে অর্থনৈতিক বিকাশ নিজে নিজে হৈ থাকে, আৰু সেইবাবে ইয়াত চৰকাৰৰ হস্তক্ষেপৰ প্ৰয়োজনীয়তা নাথাকে। অর্থনৈতিক বিকাশ নিজে নিজে হৈ থাকে, অটোমেটিকেলি হৈ থাকে, সেয়েহে ইয়াত চৰকাৰৰ করণীয় একো নাথাকে। কিন্তু যেতিয়া অর্থনৈতিক উন্নয়ন কিন্তু নিজে নিজে সংঘটিত হব নোৱাৰে, আৰু সেয়েহে এই ক্ষেত্ৰত চৰকাৰৰ করণীয় বহুত থাকে, চৰকাৰৰ হস্তক্ষেপ প্ৰয়োজন। অর্থনৈতিক উন্নয়ন হবলৈ হলে চৰকাৰৰ করণীয় বহুত থাকে, চৰকাৰে বহুত কাম কৰিব লাগে, চৰকাৰে বহুত আঁচনি গ্ৰহণ কৰিব লাগে, তেতিয়াহে দেশৰ অৰ্থনৈতিক তথা সামাজিক দিশৰ উন্নতি হ'ব পাৰে। অৰ্থনৈতিক বিকাশ উন্নত দেশৰ ক্ষেত্ৰত প্ৰযোজ্য, আনহাতে অৰ্থনৈতিক উন্নয়ন উন্নয়নশীল দেশৰ ক্ষেত্ৰত প্ৰযোজ্য। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে হয়তো অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ মাজত প্ৰভেদসমূহ বুজি পাইছা। ইয়াতে মই কেইবাটাও প্ৰভেদ দিছো, প্ৰভেদ উল্লেখ কৰিছো, তোমালোকে বুজি পোৱাকৈ তোমালোকে এইখিনি কথা বুজি পাইছা বুলি ধৰি লৈছো। আমাৰ দুটা ধাৰণাৰ কথা আমি এতিয়া ইতিমধ্যে পঢ়িলো, অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়ন। এতিয়া চোৱা তৃতীয় ধাৰণাটো, আৰু এই তৃতীয় ধাৰণাটো হৈছে মানৱ উন্নয়ন। মানৱ উন্নয়ন মানেনো কি? মানৱ উন্নয়নে জনসাধাৰণৰ সামূহিক পচন্দ বিস্তাৰ সাধন হোৱাটো বুজায়, সামূহিক পচন্দৰ বিস্তাৰ সাধন হোৱাটো বুজায়। আৰু এই সামূহিক পচন্দ হৈছে জনসাধাৰণৰ অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক পচন্দ। অৰ্থনৈতিক বিকাশ আৰু মানৱ উন্নয়ন অৰ্থনৈতিক উন্নয়নৰ অন্তৰ্গত। অৰ্থাৎ আমি অলপ আগতে উল্লেখ কৰিছিলো যে অৰ্থনৈতিক উন্নয়ন মানে দেশৰ সামগ্ৰিক আৰ্থ সামাজিক সাংস্কৃতিক ৰাজনৈতিক দিশৰ উন্নতি। সামাজিক ৰাজনৈতিক আৰু সাংস্কৃতিক দিশৰ উন্নতি, তাৰমানে তাতে মানৱ উন্নয়নৰ উন্নতিৰ কথাটো বুজোৱা হৈছে। দেশ এখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে দেশ এখনৰ সামগ্ৰিক আৰ্থ সামাজিক পৰিৱেশৰ উন্নতি, সমাজৰ উন্নতি হ'ব লাগিব। আৰু সমাজখন গঢ় দি উঠিছে মানৱে, মানুহে সমাজখন গঢ় দি উঠিছে। গতিকে মানৱ উন্নয়ন বুলি ক'লে জনসাধাৰণৰ অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক পচন্দৰ উন্নতি হ'লেই মানৱ উন্নয়ন হৈছে বুলি ক'ব পাৰি। অৰ্থনৈতিক বিকাশ আৰু মানৱ উন্নয়ন অৰ্থনৈতিক উন্নয়নৰ অন্তৰ্গত। অৰ্থাৎ অৰ্থনৈতিক উন্নয়ন হ'বলৈ হ'লে অৰ্থনৈতিক বিকাশ তথা মানৱ উন্নয়ন হ'বই লাগিব। বৰ্তমান এখন দেশৰ উন্নয়নৰ সামগ্ৰিক ছবিখন মানৱ উন্নয়নৰ সূচকাংকৰে বুজোৱা হয়। অৰ্থাৎ দেশ এখনৰ মানৱ উন্নয়ন হৈছে নে হোৱা নাই, সেই কথাবোৰ কিছুমান দিশৰ দ্বাৰা আমি গম পাওঁ। কিছুমান দিশ লক্ষ্য কৰিলে দেশ এখনৰ মানৱ উন্নয়ন হৈছে নে হোৱা নাই সেই কথা গম পায়, আৰু তেতিয়াই মানৱ উন্নয়ন হলে অৰ্থনৈতিক উন্নয়ন হৈছে বুলি আমি ক'ব পাৰোঁ। কি এই মানৱ উন্নয়নৰ সূচকাংক, এই নিৰ্দেশকবিলাকনো কি? মানৱ উন্নয়নৰ সূচকাংক হৈছে দেশৰ সামগ্ৰিক আৰ্থ সামাজিক তথা সাংস্কৃতিক আৰু ৰাজনৈতিক দিশৰ উন্নয়নৰ ভিত্তিত মানুহৰ উন্নত জীৱন যাপনৰ বাবে প্ৰত্যাশিত আয়ুস, শিক্ষা আৰু জনমূৰি আয়, এই তিনিটা সূচকৰ সন্মিলিত পৰিসংখ্যাই হৈছে মানৱ উন্নয়নৰ সূচকাংক। অৰ্থাৎ মানৱ উন্নয়ন হৈছে নে হোৱা নাই তাৰ নিৰ্দেশকটোৱেই হৈছে মানৱ উন্নয়নৰ সূচকাংক। আৰু মানৱ উন্নয়নৰ সূচকাংক হৈছে মানুহৰ উন্নত জীৱন যাপনৰ কাৰণে যি তিনিটা আমাৰ দিশ আছে, প্ৰত্যাশিত আয়ু, শিক্ষা আৰু জনমূৰি আয়, এই তিনিটা দিশৰ সন্মিলিত পৰিসংখ্যাই হৈছে মানৱ উন্নয়নৰ সূচকাংক। এতিয়া এই তিনিটা দিশ আমি কি, এই কথা আমি বুজিবলৈ চেষ্টা কৰিম। এয়া হৈছে প্ৰত্যাশিত আয়ু, ইংৰাজীত কোৱা হয় লাইফ এক্সপেক্টেঞ্চি এট বাৰ্থ। তাৰপিছত আহে শিক্ষা, এভাৰেজ এডুকেশ্যন লেভেল, আৰু তাৰপিছত আহে জীৱন যাত্ৰাৰ মান, ষ্টেণ্ডাৰ্ড অফ লিভিং। মানৱ উন্নয়ন
1990 চনত প্ৰথমখন মানৱ উন্নয়নৰ প্ৰতিবেদন প্ৰকাশ কৰা হৈছিল আৰু এই প্ৰতিবেদনত মানৱ উন্নয়নৰ তিনিটা সূচক উল্লেখ কৰা হৈছিল আৰু এই সূচক কেইটা হৈছে প্ৰথমটো হৈছে প্ৰত্যাশিত আয়ুস প্ৰত্যাশিত আয়ুস হৈছে এটি শিশু জন্মৰ পিছৰ পৰা কিমান বয়সলৈকে সুস্থ সবলভাৱে জীয়াই থাকিব তাক প্ৰত্যাশিত আয়ুসে নিৰ্ণয় কৰে অৰ্থাৎ জন্মৰ সময়ৰ পৰা এটি শিশু কিমান দিনলৈ সুস্থ সবলভাৱে জীয়াই থাকিব বুলি আশা কৰা যায় সেইটোৱে হৈছে প্ৰত্যাশিত আয়ুস আৰু এই আয়ুসৰ গড় হিচাপ এটা উলিওৱা হয় এই প্ৰত্যাশিত আয়ুস যিমানেই বেছি হ'ব সিমানেই মানুহক সম্পদলৈ ৰূপান্তৰিত কৰাৰ হাৰো বেছি হ'ব সেয়েহে যেতিয়া প্ৰত্যাশিত আয়ুস উচ্চ হয় তেতিয়া উন্নত মানৱ সম্পদ হৈছে বুলি ক'ব পৰা যায় উন্নত দেশত স্বাস্থ্যসেৱা অধিক উন্নতভাৱে প্ৰত্যাশিত আয়ুসো বেছি হ'ব আনহাতে উন্নয়নশীল দেশত প্ৰয়োজনীয় স্বাস্থ্যসেৱাৰ অভাৱৰ বাবে প্ৰত্যাশিত আয়ুস কম হ'ব অৰ্থাৎ লাইফ এক্সপেক্টেঞ্চি এট বাৰ্থ প্ৰত্যাশিত আয়ুস নিৰ্দেশক হিচাপে আমি আমি এইটো কথাই গম পাম যে প্ৰত্যাশিত আয়ুস যদি উচ্চ হয় তেতিয়া সেইখন দেশত বা সেইটো অঞ্চলৰ মানৱ উন্নয়ন হৈছে ছাত্ৰ ছাত্ৰীসকল কথাটো তোমালোকে বুজি পাইছা কিয়নো এখন দেশৰ প্ৰত্যাশিত আয়ুস বেছি কেতিয়া হ'ব তেতিয়া সেই দেশৰ স্বাস্থ্যসেৱা উন্নত হ'ব আৰু যিখন দেশৰ স্বাস্থ্যসেৱা উন্নত নহয় সেইখন দেশৰ প্ৰত্যাশিত আয়ুস নিশ্চয়কৈ কম হ'ব দ্বিতীয়টো মানৱ সূচকৰ সূচকাংক হৈছে শিক্ষা প্ৰাপ্তবয়স্কৰ সাক্ষৰতাৰ হাৰ আৰু বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় আদিত নামভৰ্তিকৰণৰ হাৰৰ অনুপাতৰ ভিত্তিত শিক্ষা তথা জ্ঞানৰ স্তৰ নিৰ্ধাৰণ কৰা হয় উন্নয়নশীল দেশৰ তুলনাত উন্নত দেশৰ শিক্ষাৰ হাৰ অধিক উন্নত গুণগত শিক্ষা হৈছে মানৱ সম্পদ উন্নয়নৰ এটা প্ৰাথমিক কাৰক শিক্ষা ব্যৱস্থা যেতিয়া সঠিক হ'ব তেতিয়া মানৱ উন্নয়ন হৈছে বুলি ক'ব পাৰি কিয়নো প্ৰকৃত শিক্ষাই হৈছে জ্ঞান আৰু দক্ষতা বৃদ্ধি কৰাৰ এক উপায় যেতিয়া এখন দেশৰ প্ৰাপ্তবয়স্কৰ সাক্ষৰতাৰ হাৰ অধিক হ'ব আৰু সেইখন দেশত বিদ্যালয় মহাবিদ্যালয় তথা বিশ্ববিদ্যালয় আদিত নামভৰ্তিকৰণৰ হাৰ বেছি হ'ব তেতিয়া সেইখন দেশৰ মানৱ উন্নয়নৰ লগতে অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব পাৰি তৃতীয়টো মানৱ উন্নয়নৰ সূচকাংক হৈছে জীৱন যাত্ৰাৰ মান দৰিদ্ৰতা অনুন্নত শিক্ষা ব্যৱস্থা আৰু প্ৰয়োজনীয় স্বাস্থ্যসেৱাৰ অভাৱে জীৱন যাত্ৰাৰ মান উন্নতকৰণত বাধাৰ সৃষ্টি কৰে জীৱন যাত্ৰাৰ মান হৈছে ষ্টেণ্ডাৰ্ড অফ লিভিং এখন দেশৰ মানুহে কেনেকুৱা ধৰণে সুখ আৰু স্বাচ্ছন্দ্যৰে ভৰা জীৱন এটা যাপন কৰিছে নে নাই সেই কথাটোৱেই হৈছে জীৱন যাত্ৰাৰ মান এখন উন্নত দেশৰ জীৱন যাত্ৰাৰ মান সদায়েই উন্নত হয় আৰু এখন অনুন্নত তথা উন্নয়নশীল দেশৰ জীৱন যাত্ৰাৰ মান অনুন্নত হয় এইখন চিত্ৰত চোৱা এইখন হৈছে এক অনুন্নত তথা উন্নয়নশীল দেশৰ জীৱন যাত্ৰাৰ মানৰ চিত্ৰ ইয়াতে চোৱা স্বাস্থ্যকেন্দ্ৰ ইমানেই অনুন্নত যে এই শিশুটোৰ অৱস্থা কেনেকুৱা হৈছে অৰ্থাৎ জীৱন যাত্ৰাৰ মানৰ বাবে আমি লক্ষ্য কৰিলে দেশখনৰ বা অঞ্চলটোৰ মানৱ উন্নয়ন হৈছে নে হোৱা নাই এই কথা গম পাওঁ অৰ্থনৈতিক বিকাশ আৰু মানৱ উন্নয়নৰ মাজত পাৰ্থক্য কি চোৱা অলপ আগতে আমি অৰ্থনৈতিক বিকাশ আৰু অৰ্থনৈতিক উন্নয়নৰ মাজত পাৰ্থক্য চাইছিলো বা পঢ়িছিলো এতিয়া চোৱা অৰ্থনৈতিক বিকাশ আৰু মানৱ উন্নয়নৰ মাজত কি পাৰ্থক্য অৰ্থনৈতিক বিকাশে কেৱল এটা পচন্দৰ কথাহে উল্লেখ কৰে আৰু সেই পচন্দটো হৈছে আয় ৰাষ্ট্ৰীয় আয় আৰু জনমূৰি আয় কিন্তু মানৱ উন্নয়নৰ ধাৰণাটোৱে সামূহিক পচন্দৰ বিস্তাৰ সাধনৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে এই আৰু এই সামূহিক পচন্দ হৈছে অৰ্থনৈতিক সামাজিক সাংস্কৃতিক আৰু ৰাজনৈতিক পচন্দ 2010 চনৰ মানৱ উন্নয়ন প্ৰতিবেদনত মানৱ উন্নয়নৰ তিনিটা নতুন ধাৰণা সন্নিৱিষ্ট কৰা হৈছে আৰু এই ধাৰণা কেইটা হৈছে বৈষম্য সাপেক্ষে মানৱ উন্নয়ন সূচকাংক লিংগ বৈষম্য সূচকাংক আৰু বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংক আমি অলপ আগতে পাইছো যে তিনিটা
সূচকাংক, মানৱ উন্নয়নৰ সূচকাংক আছিলে প্ৰত্যাশিত আয়ুস, শিক্ষা আৰু জীৱন যাত্ৰাৰ মান। এতিয়া সেই তিনিটাৰ লগতে আৰু নতুন তিনিটা ধাৰণা সন্নিৱিষ্ট কৰা হৈছে, আৰু সেই নতুন ধাৰণাকেইটা হৈছে বৈষম্য সাপেক্ষে মানৱ উন্নয়নৰ সূচকাংক, আৰু ইয়াৰ অৰ্থ হৈছে মানৱ উন্নয়নৰ প্ৰভাৱ সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকৰ ওপৰত কিদৰে পৰিছে সেইটো নিৰ্ণয় কৰে। অৰ্থাৎ সমাজৰ সকলো মানুহৰে অৰ্থনৈতিক সামাজিক দিশৰ উন্নতি হৈছে নে নাই সেইটো কথা লক্ষ্য কৰিলেও মানৱ উন্নয়ন হৈছে নে হোৱা নাই সেই কথা আমি গম পাওঁ। সমাজত কাৰোবাৰ মাজত বৈষম্য আছে নেকি, বিষমতা আছে নেকি ইত্যাদি, সেই কথাটো বৈষম্য সাপেক্ষে মানৱ উন্নয়ন সূচকাংকই সূচায়। দ্বিতীয়টো হৈছে লিংগ বৈষম্য সূচকাংক। মানৱ উন্নয়নৰ ক্ষেত্ৰত পুৰুষ মহিলাৰ মাজত অসমতা আছে নেকি, পুৰুষৰ ক্ষেত্ৰত সূচকাংক বেলেগ আৰু মহিলাৰ ক্ষেত্ৰত সূচকাংক বেলেগ নেকি, পুৰুষৰ ক্ষেত্ৰত উন্নয়ন বেলেগ আৰু মহিলাৰ ক্ষেত্ৰত উন্নয়ন বেলেগ হৈছে নেকি, সেই কথাটো যদি আমি লক্ষ্য কৰোঁ তেতিয়া মানৱ উন্নয়নৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে এটা অঞ্চলত সেই কথা আমি গম পাওঁ। আনহাতে তৃতীয় ধাৰণাটো হৈছে বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংক। দৰিদ্ৰতাৰ বহুৰূপী চৰিত্ৰখন বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংকই দাঙি ধৰে, আৰু এই সূচকাংকই ব্যক্তি, পৰিয়াল আৰু তাতোকৈ বৃহৎ গোষ্ঠীৰ লোকসকল কিদৰে আৰ্থ সামাজিক সুবিধাসমূহৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে তাৰে ইংগিত বহন কৰে। অৰ্থাৎ কোনো এখন দেশৰ কোনো এটা জনগোষ্ঠী বা কোনো এটা গোষ্ঠী আৰ্থ সামাজিক সুবিধাসমূহৰ পৰা বঞ্চিত হ'ব লগা হৈছে নেকি সেই কথাটো বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংকই দাঙি ধৰে। আমি যদি দেখা পাওঁ যে বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংক অধিক হৈছে, অৰ্থাৎ এখন দেশৰ সকলো লোকৰে উন্নতি হোৱা নাই বা সকলো লোকৰে অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক আৰু সাংস্কৃতিক দিশৰ উন্নতি হোৱা নাই, তেতিয়া আমি গম পাম যে সেই দেশখনৰ মানৱ উন্নয়ন হোৱা নাই। শিক্ষাৰ্থীসকল, তোমালোকে এই নতুন ধাৰণাকেইটাৰ কথা তোমালোকে হয়তো এতিয়া বুজি পাইছা। লিংগ বৈষম্য সূচকাংক, বৈষম্য সাপেক্ষে মানৱ উন্নয়ন সূচকাংক, আৰু বহুমাত্ৰীয় দৰিদ্ৰ সূচকাংক। এতিয়া আহা আমি যিখিনি কথা আলোচনা কৰিলো এই পাঠত তাৰ ওপৰত কিছুমান প্ৰশ্ন আমি আলোচনা কৰো। এতিয়া এই প্ৰশ্নকেইটা হৈছে অৰ্থনৈতিক বিকাশ বুলিলে কি বুজা, দ্বিতীয় প্ৰশ্ন হৈছে অৰ্থনৈতিক উন্নয়নৰ অৰ্থ কি, এই গোটেই প্ৰশ্নবিলাক উত্তৰ তোমালোকে মোৰ এই ভিডিঅ' কেইটাতে বিচাৰি পাবা। সুন্দৰকৈ মই তোমালোকক দি দিছো, এই ভিডিঅ' কেইটা চাই পেলাই তুমি তোমালোকে এই প্ৰশ্নৰ উত্তৰকেইটা লিখি থবা। তৃতীয় প্ৰশ্নটো হৈছে অৰ্থনৈতিক উন্নয়ন আৰু অৰ্থনৈতিক বিকাশৰ মাজত পাৰ্থক্য লিখা, আৰু এই প্ৰশ্নৰ উত্তৰটো সুন্দৰকৈ আছে, তোমালোকে ইয়াৰ পৰাই লিখিব পাৰিবা। অৰ্থনৈতিক উন্নয়নৰ নিৰ্ভৰযোগ্য সূচকবোৰ কি কি, কোন সংস্থাই মানৱ উন্নয়নৰ প্ৰতিবেদন প্ৰকাশ কৰে, মানৱ উন্নয়নৰ সূচকবোৰ কি কি, মানৱ উন্নয়নৰ সূচক তিনিটাৰ বিষয়ে চমুকৈ আলোচনা কৰা। 7 নম্বৰ প্ৰশ্ন হৈছে অৰ্থনৈতিক বিকাশ আৰু মানৱ উন্নয়নৰ মাজত পাৰ্থক্য কি, আৰু শেষৰ প্ৰশ্নটো হৈছে মানৱ উন্নয়নৰ নতুন ধাৰণাকেইটা বুজাই লিখা। শিক্ষাৰ্থীসকল, এই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে ভিডিঅ'তে পাবা, আৰু তোমালোকে এই প্ৰশ্নকেইটাৰ উত্তৰকেইটা লিখি সাজু কৰি থবা যাতে তোমালোকৰ পিছত পঢ়িবলৈ, পৰীক্ষাৰ সময়ত পঢ়িবলৈ অসুবিধা নহয়। গতিকে শিক্ষাৰ্থীসকল, আজি মই তোমালোকক ইয়াতে এৰিম। তোমালোকে সকলোখিনি কথা ভালদৰে বুজিব চেষ্টা কৰিবা, ভিডিঅ'টো চাবা, আৰু তোমালোকে মোৰ এই সকলোবিলাক ভিডিঅ' চাই পেলাই উপকৃত হ'বা।